অস্কার মরিতস্মিন শর্মা এগৰাকী কণমানি বয়স খুব বেছি 9 বছৰ হে কণমানিজনে মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মাক মামা বুলি সম্বোধন কৰি কৈছে মামা তুমি অকণমান আমাৰ দেউতা সহায় কৰি দিয়া না মই ডাঙৰ মানুহ হম এটা দেউতাক চিকিৎসাৰ বাবে বাহিৰলৈ লৈ যাম শংকৰদেৱ শিশু বিদ্যা নিকেতনৰ দ্বিতীয় শ্ৰেণী এই ছাত্ৰজনৰ আহ্বান শুনিলে আপোনাৰ হৃদয় গলিব হিমন্ত মামা মোৰ দেউতা বিছনাত পৰি থকা হিমন্ত মামা মোৰ মাৰো অসুখ এতিয়া হিমন্ত মামা তুমি অকণমান সহায় কৰি দিয়াচোন মই সৈনিক স্কুলত পঢ়ি ডাঙৰ আৰ্মি অফিচাৰ হ'ম আৰু তেতিয়া মই দেউতাক বাহিৰলৈ নি চিকিৎসা কৰাব পাৰিম কিন্তু এতিয়া তুমি অকণমান সহায় কৰি দিয়া না শংকৰদেৱ শিশু বিদ্যা নিকেতনৰ এজন ছাত্ৰৰ আকুল আহ্বান মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা এইদৰে পিতৃক সাৱটি বিছনাত পৰি আছে কণমানিটো পিতৃ বিছনাৰ পৰা উঠিব নোৱাৰে মাকৰো অসুখ আজি 8টা বছৰে পিতৃ বিছনাতে পৰি আছে আৰু এই কণমানিজনে মুখ্যমন্ত্ৰীগৰাকীক কি আহ্বান জনাইছে এবাৰ শুনাইছোঁ হিমন্ত মামা মোৰ দেউতা বিছনাত পৰি থকা মাৰো অসুখ তুমি আমাক আমাক সহায় কৰি দিবাচোন মই সৈনিক স্কুলত পঢ়ি ডাঙৰ আৰ্মি অফিচাৰ হয় দেউতাক বাহিৰলৈ নি চিকিৎসা কৰিব বিচাৰোঁ ক্লাছ টু শংকৰদেৱ শিশু বিদ্যা নিকেতন নাৰায়ণপুৰ হিমন্ত মামা মোৰ দেউতা বিছনাত পৰি থকা মাৰো অসুখ তুমি আমাক আমাক সহায় কৰি দিবাচোন মই সৈনিক স্কুলত পঢ়ি ডাঙৰ আৰ্মি অফিচাৰ হয় দেউতাক বাহিৰলৈ নি চিকিৎসা কৰিব বিচাৰোঁ ক্লাছ টু শংকৰদেৱ শিশু বিদ্যা নিকেতন এয়া দ্বিতীয় শ্ৰেণীৰ এজন ছাত্ৰৰ আকুল আহ্বান তেওঁৰ পৰিয়ালটো তেওঁ পিতৃ আৰু পিতৃক সাৱটি সাৱটি টাইমেটৰ জৰিয়তে তেওঁ মুখ্যমন্ত্ৰীলৈ আহ্বান জনাইছে অকণমান সহায় কৰি দিয়া হিমন্ত মামা বিগত 8টা বছৰে তেওঁৰ পিতৃ বিছনাতেই আছে জন্মৰ পিছৰ পৰা এই কণমানিটো জন্মৰ পিছৰ পৰাই বিছনাৰ পৰা উঠিব পৰা নাই তেওঁ আছিল 108 মৃত্যুঞ্জয় সেৱাত আগতে কাম কৰা এগৰাকী প্ৰাক্তন কৰ্মচাৰী কাম কৰি থাকোঁতেই ৰাজহাড়ত তেওঁ বিষ অনুভৱ কৰে পিছলৈ পক্ষাঘাত ৰোগত তেওঁ আক্ৰান্ত হয় তেওঁ পেৰালাইচিছ হৈ পৰে আৰু এতিয়া বিছনাত পৰি নিৰলে চকু টুকিছে তেওঁ 2009 চনত 108 মৃত্যুঞ্জয় সেৱাৰ চালক হিচাপে যোগদান কৰিছিলে নাম মুনীন্দ্ৰ বৰা বয়স 37 বছৰ 2014 চনৰ 18 জুলাইত পিঠিৰ ৰাজহাড়ৰ অসুখত ভুগি প্ৰক্ষাঘাত ৰোগত আক্ৰান্ত হৈ শয্যাগত হ'ল তেওঁৰ ঘৰ নাৰায়ণপুৰৰ মাধৱপুৰৰ বহু চিকিৎসা কৰালে কিন্তু আজি পৰ্যন্ত ভাল হোৱা নাই মাটি বাৰী বিক্ৰী কৰি শেষ হ'ল ধনৰ অভাৱ স্থানীয় বিধায়ক মন্ত্ৰী সাংসদেও হেনো তেওঁক পাহৰিলে শুৱনি কোঠাৰ বিছনাখনেই এতিয়া একমাত্ৰ সাৰথি হৈ পৰিছে এই কণমানিটোৰ মৰণ লগা কণমানিটোৰ পিতৃগৰাকীৰ কোনোবা লোকে যদি সহায় কৰিব খোজে তেওঁৰ একাউণ্ট নম্বৰটো দিছে আমি কিছু সময় পিছত আপোনালোকক সেইটো জনাম কিন্তু এই মুহূৰ্তত আমি পিতৃৰ সৈতেও কথা পাতিছিলোঁ তেওঁৰ মাকৰ সৈতেও কথা পাতিছিলোঁ তেওঁলোকে কি কৈছে শুনাইছোঁ মই আপোনাৰ 108ত কৰি আছিলোঁ 2009 চনৰ পৰা আৰু 2014 চনৰ 19 জুলাই তাৰিখে হঠাতে মোৰ কৰ্মৰত অৱস্থাতেই মোৰ বুকুৰ পৰা তল ছাইড কাম নকৰা হ'ল আৰু মই তেতিয়াই চিকিৎসা কৰাইছিলোঁ আপোনাৰ অস্ত্ৰোপচাৰ কৰিছিলে মোৰ গুৱাহাটীত কিন্তু যিমানখিনি মোৰ পইচা পাতি আছিলে 108ত বহুত কম পইচা পাওঁ আমি আৰু সেই অৱস্থাতে মোৰ মাটি বাৰী যি আছিলে স্থাৱৰ অস্থাৱৰ সকলো সম্পত্তি বিক্ৰী কৰিলোঁ আপোনাৰ পৰিবাৰৰ গহনাও দিলোঁ দি মেলিও মানে চিকিৎসা কৰি পেলাই মোৰ নাতিলৈকে মই উন্নত চিকিৎসা কৰাব নোৱাৰি আপোনাৰ তেতিয়াৰ পৰা আজি 8 বছৰ হ'ল এই 8 বছৰ সম্পূৰ্ণ কৰিলোঁ মই 8 বছৰ মই বিছনাতেই এনেদৰে পৰি আছোঁ চিকিৎসাৰ অভাৱত আৰু ল'ৰাটো মোৰ ল'ৰা আছে আৰু মিছেছ ল'ৰাটো 10 মাহ বয়সতে মই শয্যাশায়ী হ'লোঁ তেতিয়াৰ পৰাই আৰু তাৰো 8 বছৰ হৈছে এতিয়া
আৰু মোৰ পৰিবাৰো সেই যোৱা দুবছৰ হ'ল আপোনাৰ কঁকাল আৰু ভৰি এখনৰ বিষত তেওঁ আক্ৰান্ত হৈ ঘৰতে থাকিবলগীয়া হৈছে। আমাৰ পৰিয়ালটো বহুত কষ্টৰ মাজে মানে দিন অতিবাহিত কৰিবলগীয়া হৈছে। আৰু কেতিয়াবা ধৰক আমাৰ পৰিয়ালটো মানে এতিয়া ক'বলৈ অকণমান বেয়াই হয়, আমি অনাহাৰেও কটাইছোঁ, তেনেকৈও দিন অতিবাহিত কৰিছোঁ। আৰু তেনেকৈ কটাই মেলি আমি মানে কি 8 বছৰে বহুত চকু পানী টুকিলোঁ, বহুত আপোনাৰ সংবাদ মাধ্যমৰ যোগেদিও চৰকাৰলৈ অনুৰোধ জনালোঁ, কিন্তু একো সফল নাপালোঁ। বৰ্তমান আপোনাৰ মুখ্যমন্ত্ৰী মহোদয় নতুনকৈ হৈছে, তেখেতলৈ এটাই বিনম্ৰ অনুৰোধ যাতে মোৰ 3জনীয়া পৰিয়ালটো কণমানিটি মুখলৈ চাই পৰিয়ালটো চলিব পৰা মানে যাতে আমি খাই বৈ জীয়াই থাকিব তেনেকুৱা এটা যাতে তেখেতে সুব্যৱস্থা কৰি দিব বুলি মই আশা ৰাখিছোঁ আৰু তেওঁলৈ কাটৰ অনুৰোধ জনাইছোঁ। যিহেতু আমি মই মানে এতিয়া ভাবিলোঁ বিছনাৰ পৰাই আমি মানে জীৱন জীয়াই থাকিম, যেতিয়া সংগ্ৰাম কৰিবই লাগিব, তেনেদৰে আমি আগবাঢ়ি যাবলৈ মানে প্ৰস্তুত। আৰু সেই গতিকতে মুখ্যমন্ত্ৰী মহোদয়লৈ কাটৰ অনুৰোধ আমাক যাতে তেওঁ অকণমান সহায় কৰে। পৰি থকা আজি 8 বছৰ হ'ল চৰকাৰ সহায় মানে বৰ্তমান মুখ্যমন্ত্ৰী ছাৰক মানে এটাই আহ্বান কৰিবলৈ বিচাৰিছোঁ, যাতে তেওঁ আমাৰ মানে পৰিয়ালটোক অকণমান মানে তেওঁ আমাক মানে সহায় মানে কৰে যেন। আৰু এই দৃশ্য দেখিলে সকলোৰে দুখ লাগিব। তৰুণ গগৈ চৰকাৰৰ দিনতেই তেওঁ ৰোগত আক্ৰান্ত হৈছিলে। তেওঁ কৈছে চৰকাৰ আগতেও বহুজনক তেওঁ সহায় কৰিছে। তৰুণ গগৈৰ পিছত সৰ্বানন্দ সোণোৱাল মুখ্যমন্ত্ৰী হ'ল আৰু এতিয়া হিমন্ত বিশ্ব শৰ্মা মুখ্যমন্ত্ৰী হৈছে আৰু এতিয়া তেওঁ আশা কেৱল হিমন্ত বিশ্ব শৰ্মাৰ ওপৰত। তৰুণ গগৈ চৰকাৰৰ দিনত সহায় নাপালে, মুখ্যমন্ত্ৰী সৰ্বানন্দ প্ৰাক্তন মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ দিনত তেওঁ সহায় নাপালে আৰু এইবাৰ সহায় বিচাৰিছে মুখ্যমন্ত্ৰী বৰ্তমানৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাক। আৰু সেই কণমানিটোৱে কি আহ্বান জনাইছে আমি ছিংগুল উইণ্ডত এবাৰ সেই মন্তব্য শুনাইছোঁ। হিমন্ত মামা, মোৰ দেউতা বিছনাত পৰি থকা, মা আৰু অসুখ, তুমি আমাক সহায় কৰি দিবাচোন। মই সৈনি স্কুলত পঢ়ি ডাঙৰ আৰ্মি অফিচাৰ হৈ দেউতাক বাহিৰলৈ নি চিকিৎসা কৰিব বিচাৰোঁ। ক্লাছ 2 শংকৰদেৱ শিশু বিদ্যা নিকেতন নাৰায়ণপুৰ। নাৰায়ণপুৰৰ শংকৰদেৱ শিশু বিদ্যা নিকেতনৰ দ্বিতীয় শ্ৰেণীৰ ছাত্ৰ এজন। আৰু এই মুহূৰ্তত আমি যিসকলে মুনিন্দ্ৰ সহায় কৰিব বিচাৰে, মুনিন্দ্ৰ বৰা তেখেতৰ নাম, তেওঁৰ SBI নাৰায়ণপুৰৰ শাখাত এটা SBI একাউণ্ট আছে। সেই একাউণ্ট নাম্বাৰটো আমি কৈ দিছোঁ, নাম মুনিন্দ্ৰ বৰা, নাৰায়ণপুৰ শাখাৰ SBI একাউণ্ট নাম্বাৰ হৈছে তেওঁৰ 3654692986। আমি পুনৰবাৰ তেওঁৰ একাউণ্ট নম্বৰটো কৈছোঁ, 3654692986। আৰু IFSC ক'ডটো এই পৰ্যন্ত আমাৰ হাতত আহি পৰা নাই, সেইটো আপোনালোকে গুগলত চাৰ্চ কৰিলেও পাব যে নাৰায়ণপুৰ শাখাৰ SBIৰ যিটো ব্ৰাঞ্চ আছে তাৰ IFSC ক'ডটো কিমান হ'ব। মুনিন্দ্ৰ বৰা তেওঁৰ একজেক্ট স্পেলিংটো আমাৰ হাতত আহি পৰা নাই, তেওঁ কিদৰে লিখে। আমাৰ নাৰায়ণপুৰৰ সাংবাদিক বিতুপন ফুকনৰ সৈতেও আপোনালোকে যোগাযোগ কৰিব পাৰে বা উত্তৰ অসমৰ বিউৰ' চিফ হাছিনুৰ আলমৰ সৈতেও এই বিষয়ে আপোনালোকে যোগাযোগ কৰিব পাৰে, যদি এই ব্যক্তিজনক আপুনি এই পৰিয়ালটোক অকণমান সহায় আগবঢ়াব খোজে। হিমন্ত মামা, মোৰ দেউতা বিছনাত পৰি থকা, এটা 8-9 বছৰীয়া ছাত্ৰৰ আহ্বান। হিমন্ত মামা, মোৰ মাৰো অসুখ। হিমন্ত বিশ্ব শৰ্মাক এই কথাখিনি অৱগত কৰিছে এটা কণমানিয়ে, ঘৰখনৰ কথা বুজাইছে। হিমন্ত মামা, তুমি অকণমান সহায় কৰি দিয়াচোন। মই সৈনিক স্কুলত পঢ়িম, তাত ডাঙৰ আৰ্মি অফিচাৰ হ'ম আৰু তেতিয়া মই দেউতাক বাহিৰলৈ নি চিকিৎসা কৰাব পাৰিম। কিন্তু এতিয়া হিমন্ত মামা, তুমি অকণমান সহায় কৰি দিয়া।